মোর যেটো অনুভব নিপন্দা মই ডিব্রুগড়ৰ ডক্টৰ বেজবৰুৱাৰ যেতিয়া শ্বুটিং হয় আমি তেতিয়া সৰু তেতিয়া পৰাই নিপন্দাৰ প্ৰতি যেটো মোৰ অনুভৱ সেই শ্বুটিং দেখিলোঁ তাৰপিছত বিভিন্ন সময়ত তেখেতৰ নাটক চিনেমা এইবিলাক চালোঁ আৰু আজি যিটো মোৰ অনুভৱ হৈছে এটা যুগৰটো অন্ত পৰিলে কিন্তু নিপন্দা এজনতো প্ৰকৃত শিল্পী হয়েই কিন্তু আটাইতকৈ ডাঙৰ কথা হয় মোৰ অনুভৱ তেখেত এজন শতকৰা এশ ভাগেই প্ৰকৃত মানুহ যিখিনি কোৱালিটিজ তেখেতৰ আছে আৰু সেইখিনি আমি অনুসৰণ কৰাটো অতি প্ৰয়োজন আৰু তেখেতৰ আত্মাই চিৰশান্তি লাভ কৰক এই মোৰ প্ৰাৰ্থনা তেখেতৰ লগত কেনেকুৱা ধৰণৰ স্মৃতি আপোনাৰ আছে যিহেতু আপুনি ডক্টৰ বেজবৰুৱাৰ কথা উল্লেখ কৰিছে ডক্টৰ বেজবৰুৱা দুই নিৰ্মাণ কৰি থকা হৈছিল আৰু ইতিমধ্যে ডক্টৰ বেজবৰুৱা দুইৰ সকলো কাম সমাপ্ত হৈছে নৱেম্বৰ ওঠৰ নৱেম্বৰত ডক্টৰ বেজবৰুৱা দুই মুক্তি লাভ কৰাৰ কথা আছিল কি ক'ব বিচাৰিব ডক্টৰ বেজবৰুৱা প্ৰথম কথা যেতিয়া ডিব্ৰুগড়ত শ্বুটিং হৈছে তেতিয়াৰ পৰাই আমি শ্বুটিং চাবলৈ যাওঁ মই তেখেতৰ লগত প্ৰত্যক্ষভাৱে ইমান জড়িত নহয় মাত্ৰ তেখেতৰ যিখিনি কণ্ট্ৰিবিউচন সেইখিনিৰ লগতহে মই জড়িত চিনেমাই হওক চিৰিয়েলেই হওক কিন্তু ডক্টৰ বেজবৰুৱা যেতিয়া ৰিলিজ হৈছিলে প্ৰথম সেইখন আমি এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ চাৰিবাৰকৈ চাইছিলোঁ আৰু তেতিয়া আমাৰ অনুভৱ হৈছিলে যিদৰে হিন্দী চিনেমাৰ যিখিনি তেতিয়া যিটো কমাৰ্চিয়েল আছিলে ভেলু আছিলে তাৰ তুলনাত ডক্টৰ বেজবৰুৱা বহুত ওপৰত আছিলে এতিয়া যেতিয়া ডক্টৰ বেজবৰুৱা দুই নতুনকৈ সৃষ্টি কৰা হৈছে আমি জানিবলৈ পোৱাই খুব সুখী হৈছোঁ আৰু মই ভাবোঁ যে এই ডক্টৰ বেজবৰুৱা প্ৰথম আৰু দ্বিতীয় দুইখনত আৰু চৰকাৰৰ ফালৰ পৰা বা বিভিন্ন সংস্থাৰ ফালৰ পৰা যদি আকৌ মানুহৰ মাজলৈ আনিব পাৰে আমাৰ এই চিনেমা জগত বা কৃষ্টি সংস্কৃতিৰ ক্ষেত্ৰত এটা পৰিৱৰ্তন অহাটো অতি স্বাভাৱিক